প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী লালকৃষ্ণ আদৱানীলৈ ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান। আদৱানীক ভাৰতৰত্ন ঘোষণা প্ৰধানমন্ত্ৰীৰ। লালকৃষ্ণ আদৱানী ভাৰতৰ ৰাজনীতিৰ এটা গুৰুত্বপূৰ্ণ নাম। পদ্মবিভূষণ সন্মানেৰে সন্মানিত লালকৃষ্ণ আদৱানীক ঘোষণা কৰা হৈছে ভাৰত ৰত্ন হিচাপে। সৌসিদিনা প্ৰাণ প্ৰতিষ্ঠা হোৱা ৰাম মন্দিৰৰ নিৰ্মাণৰ আঁৰৰ অন্যতম ব্যক্তি হিচাপে চৰ্চাত লালকৃষ্ণ আদৱানী। দেশৰ প্ৰাক্তন উপ প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী, সংসদৰ বিৰোধী দলপতি হিচাপে কাৰ্যনিৰ্বাহ কৰা আদৱানী এগৰাকী দেশৰ প্ৰসিদ্ধ ৰাজনৈতিকবিদ। 1927 চনত কৰাচীত জন্মগ্ৰহণ আদৱানীৰ। দেশ বিভাজনৰ সময়ত মুম্বাইলৈ আহে আদৱানীৰ পৰিয়াল। মুম্বাইত কলেজীয়া জীৱন আৰম্ভ কৰা আদৱানীয়ে যোগদান কৰে RSSত। 1941 চনত RSSত যোগদান আদৱানীৰ। 14 বছৰ বয়সত RSSৰ প্ৰচাৰক হিচাপে নিযুক্তি। ৰাজস্থানত RSSৰ প্ৰচাৰক হিচাপে নিযুক্তি পায় আদৱানীয়ে। পৰৱৰ্তী সময়ত শ্যামা প্ৰসাদ মুখাৰ্জীৰ ভাৰতীয় জনসংঘত যোগদান। 1951 চনত ভাৰতীয় জনসংঘত যোগদান। দলটোৰ সংসদীয় দায়িত্ব, সাধাৰণ সম্পাদকৰ দায়িত্ব পালন। 1967 চনত ভাৰতীয় জনসংঘৰ হৈ দিল্লীৰ সভাপতিৰ দায়িত্ব পালন। তাৰ পিছতেই নিৰ্বাচনত অৱতীৰ্ণ হয় লালকৃষ্ণ আদৱানী। জয়লাভ কৰি দিল্লী মেট্ৰ'পলিটান কাউন্সিলৰ অধ্যক্ষৰ দায়িত্ব গ্ৰহণ কৰে লালকৃষ্ণ আদৱানীয়ে। দিল্লী মেট্ৰ'পলিটান কাউন্সিলৰ প্ৰথম অধ্যক্ষ আদৱানী। 1970 চনলৈ এই পদত কাৰ্যনিৰ্বাহ কৰাৰ পিছত RSSৰ ৰাষ্ট্ৰীয় কমিটিৰ কাৰ্যনিৰ্বাহৰ পদ গ্ৰহণ কৰে। 1970 চনৰ পৰা 1989 চনলৈ একেৰাহে 4 বাৰ ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হয় আদৱানী। 1973 চনত ভাৰতীয় জনসংঘৰ সভাপতিৰ পদ গ্ৰহণ কৰে। এই বৰ্ষতে ভাৰতীয় জনসংঘৰ জনতা পাৰ্টীৰে মিত্ৰতা হয়। 1977 চনত আদৱানীৰ নেতৃত্বত নিৰ্বাচনৰ অংশগ্ৰহণ কৰি চৰকাৰ গঠন কৰে জনতা পাৰ্টীয়ে। আদৱানীয়ে লাভ কৰে কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰীৰ দায়িত্ব লাভ। 1980 চনত ভাৰতীয় জনসংঘ ৰূপান্তৰিত হয় ভাৰতীয় জনতা পাৰ্টীলৈ। অটল বিহাৰী বাজপেয়ীক লগত লৈ দলটো গঠন কৰে আদৱানীয়ে। 3 বাৰকৈ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিৰ দায়িত্ব গ্ৰহণ আদৱানীৰ। ভাৰতীয় জনতা পাৰ্টীৰ পৰা 1989 চনত প্ৰথমবাৰৰ বাবে সংসদলৈ নিৰ্বাচিত হয় আদৱানী। 7 বাৰ সাংসদ নিৰ্বাচিত হয় আদৱানী। 1998 চনত দেশত চৰকাৰ গঠন কৰে ভাৰতীয় জনতা পাৰ্টীয়ে। দেশৰ উপ প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ আদৱানীৰ। দেশৰ ৰাজনীতিত অতি অভিজ্ঞতা পুষ্ট নেতা এগৰাকী লালকৃষ্ণ আদৱানী। 2015 চনত দেশৰ দ্বিতীয় সৰ্বোচ্চ অসামৰিক সন্মান পদ্মবিভূষণেৰে বিভূষিত লালকৃষ্ণ আদৱানীক 2024 চনত ভাৰতৰত্ন হিচাপে ঘোষণা কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। News Text Report, The News Plus.